আজি জয়মতী কুঁৱৰী স্মৃতি দিবস। স্মৃতি দিবসত জয়মতী কুঁৱৰীক স্মৰণ শিৱসাগৰত। ঐতিহাসিক ফাকুৱা দৌলত বানফি পূজাৰে উদযাপন কৰা হয় জয়মতী কুঁৱৰীৰ স্মৃতি দিবস। 344 বছৰ পূৰ্বে দেশ আৰু জাতিৰ কাৰণে এগৰাকী মহিয়সী নাৰীয়ে মৃত্যুবৰণ কৰিছিল। একক প্ৰচেষ্টাৰে সত্যাগ্ৰহী শ্বহীদ হৈছিল। সেই মহিয়সীগৰাকীৰ পুণ্য মৃত্যুতিথিত আজিৰ তাৰিখত আমি পৰম্পৰাগত যি তৰ্পণ বানফি আমি অনুষ্ঠান কৰিছোঁ, তেওঁক আচলতে আমি দাম হিচাপে আমি পূজা অৰ্চনা কৰোঁ। আমি আহোম সেনাৰ তৰফৰ পৰা আমি তেখেতক এইবাৰ আমি ফি লৈ আমি আগবঢ়াই দিছোঁ যে তেওঁ দেৱতা হৈ যাতে আমাক আশীৰ্বাদ কৰে। আহোম সেনাৰ উদ্যোগত জয়মতী কুঁৱৰীৰ 344 সংখ্যক স্মৃতি দিৱস উদযাপন কৰা হয় বুধবাৰে। পৰম্পৰাগত ৰীতি নীতিৰে বানফিৰ পূজাৰে জয়মতী কুঁৱৰীক স্মৰণ কৰি দেশৰ হকে জয়মতীয়ে যি ত্যাগ আৰু আদৰ্শ দেখুৱাই গ'ল, তৰুণ প্ৰজন্ম সেই আদৰ্শৰে আগুৱাই যোৱাৰ আহ্বান আহোম সেনাৰ। বানফি লেংফুন বানফি ক ৰিখন ক দেন বান খেনেদা হিট দি হিট কেন ছয় কুম ছয় কেন চাও ৰু মোং ম ছয় কুমলা মোং ম ছয় খেন বানক ম ছয় কুম বানটক ম ছয় খেন তিথেন তিবাং তিহক ৰাং ম ছয় কুম চাং ছয় হান চাং। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আজি জয়মতী কুঁৱৰী স্মৃতি দিৱস। স্মৃতি দিৱসত জয়মতী কুঁৱৰীক স্মৰণ শিৱসাগৰত। ঐতিহাসিক ফাকুৱা দৌলত বানফি পূজাৰে উদযাপন কৰা হয় জয়মতী কুঁৱৰীৰ স্মৃতি দিৱস। 344 বছৰ পূৰ্বে দেশ আৰু জাতিৰ কাৰণে এগৰাকী মহিয়সী নাৰীয়ে মৃত্যুবৰণ কৰিছিল। একক প্ৰচেষ্টাৰে সত্যাগ্ৰহী শ্বহীদ হৈছিল। সেই মহিয়সীগৰাকীৰ পুণ্য মৃত্যুতিথিত আজিৰ তাৰিখত আমি পৰম্পৰাগত যি তৰ্পণ বানফি আমি অনুষ্ঠান কৰিছোঁ। তেওঁক আচলতে আমি দাম হিচাপে আমি পূজা অৰ্চনা কৰোঁ। আমি আহোম সেনাৰ তৰফৰ পৰা আমি তেখেতক এইবাৰ আমি ফি লৈ আমি আগবঢ়াই দিছোঁ যে তেওঁ দেৱতা হৈ যাতে আমাক আশীৰ্বাদ কৰে। আহোম সেনাৰ উদ্যোগত জয়মতী কুঁৱৰীৰ 344 সংখ্যক স্মৃতি দিৱস উদযাপন কৰা হয় বুধবাৰে। পৰম্পৰাগত ৰীতি নীতিৰে বানফিৰ পূজাৰে জয়মতী কুঁৱৰীক স্মৰণ কৰি দেশৰ হকে জয়মতীয়ে যি ত্যাগ আৰু আদৰ্শ দেখুৱাই গ'ল, তৰুণ প্ৰজন্ম সেই আদৰ্শৰে আগুৱাই যোৱাৰ আহ্বান আহোম সেনাৰ। বানফি লেংফুন বানফি ক ৰিখন ক দেন বান খেনেদা হিট দি হিট কেন ছয় কুম ছয় কেন চাও ৰু মোং ম ছয় কুমলা মোং ম ছয় খেন বানক ম ছয় কুম বানটক ম ছয় খেন তিথেন তিবাং তিহক ৰাং ম ছয় কুম চাং ছয় হান চাং। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।